হাই ডিয়াৰ্চেলকাম টু নেক্সট লেভেল স্কুল আজি মই বহুতেই স্পৰ্শকাতৰ এটা বিষয় লৈ ক্লাছ টেনৰ ছাত্ৰ ছাত্ৰীসকলৰ ওচৰত আহিছোঁ সেই বিষয়টো হ'ল ছেবা ইংলি স্পকেন ইংলিছৰ চেণ্ট্ৰেল এচেচমেণ্ট টেষ্ট বা ছেবা স্প'কেন ইংলিছ একজাম বহুতো ছাত্ৰ ছাত্ৰীয়ে দিব পৰা নাই কাৰোবাৰ এনেকুৱা হৈছে এনেকুৱা দেখুৱাই দিছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ বা ইউজাৰ নেম আৰু পাছৱৰ্ড মৰাৰ পিছত দেখুৱাই দিছে কুড নট এট অথেণ্টিকেট টু ইউ প্লিজ ট্ৰাই এগেন লেটাৰ ঠিক আছে আৰু কাৰোবাৰ এনেকুৱা হৈছে পৰীক্ষা দিবলৈ বিজ্ঞান বুলি ক্লিক কৰি তাৰপিছত লগে লগে মোবাইলটো কাৰোবাৰ পেক হৈ গৈছে তাৰপিছত এক্সামটো কেঞ্চেল আউট হৈ গৈছে আৰু এক্সামটো দিবও পৰা নাই তেনেকুৱা ছাত্ৰ ছাত্ৰী বহুতেই চিন্তিত হৈ আছে আৰু মোক বহুতো কমেণ্টৰ যোগে জনাইছে এতিয়া আমাৰ কি হ'ব ঠিক আছে মই তোমালোকক এটা কথাই কম এইটো আছিলে হাফ ইয়াৰলি এক্সামৰ আগত হ'বলগীয়া এটা স্পেন ইংলিছ টেষ্ট ঠিক আছে তেনেকুৱা দুটা টেষ্ট হ'ব তোমালোকৰ ঠিক আছে এতিয়া কথাটো হ'ল এই পৰীক্ষাটো নিদিলে ছাত্ৰ ছাত্ৰীসকল ফেইল কৰিব নেকি ফাইনেলত বা এছ এছ এল চি ফাইনেলত তোমালোক ছাত্ৰ ছাত্ৰীসকল ফেইল কৰিব নেকি মোৰ এক্সপিৰিয়েঞ্চৰ পৰা মই কওঁ মোৰ এজন ষ্টুডেণ্ট আছিলে ঠিক তেনেকুৱা এটা প্ৰব্লেম হৈছিলে দুবছৰ আগত আৰু তেতিয়া স্প'কেন ইংলিছ পৰীক্ষাটো প্ৰথমবাৰৰ বাবে অনুষ্ঠিত কৰা হৈছিলে বিজ্ঞানত ক্লিক কৰাৰ পিছত কেনেবাকৈ বেক হৈ গৈছিলে আৰু ছোৱালীজনীয়ে পৰীক্ষা দিব পৰা নাছিলে কিন্তু ছোৱালীজনীয়ে ফাইনেল পৰীক্ষাও দিলে আৰু ইংলিছত ইণ্টাৰ্নেল এচেছমেণ্টৰ যিখিনি মাৰ্ক আছে টেনৰ ভিতৰত টেনেই পাইছে কিন্তু যদি তোমালোকৰ ইণ্টাৰ্নেল এচেছমেণ্টটো কোৱা হয় এই স্প'কেন ইংলিছৰ মাৰ্কৰ বৃত্তিত দিয়া হ'ব এতিয়া বহুতো ছাত্ৰ ছাত্ৰীয়ে ইণ্টাৰ্নেল এচেচমেণ্ট বা চেপাই স্প'কেন ইংলিছ পৰীক্ষাটো দিব পৰা নাই এতিয়া চিন্তা চিন্তিত হোৱাৰ কাৰণে তোমালোকে নিজৰ কাম কৰি যোৱা লিখা পৰা যিখিনি কৰিব লাগে সেইখিনি কৰি লোৱা তোমালোকৰ কাৰণে চেৱাই এটা ব্যৱস্থা গ্ৰহণ কৰিব কাৰণ বহুতো ঠাই আছে এনেকুৱা য'ত নেটৱৰ্কৰ বহুত অসুবিধা হয় এনেকুৱা বহুত মানুহ আছে যাৰ হাতত মোবাইল ফোন নাই তেনেকুৱা ক্ষেত্ৰত সুবিধা এটা আছে বেলেগৰ মোবাইল ব্যৱহাৰ কৰি পৰীক্ষাটো দিব পৰা যায় কিন্তু তেনেকুৱা সমস্যা হ'বও পাৰে কোনোবাই পৰীক্ষা দিব নোৱাৰিবও পাৰে কাৰোবাৰ কিবা প্ৰব্লেমৰ কাৰণে পৰীক্ষাটো ইণ্টাৰনেল এচেচমেণ্ট টেষ্টটো কেনচেল হৈ যাব পাৰে কিন্তু তাক লৈ বিশেষ চিন্তা কৰিবলগীয়া একো নাই কাৰণ ছেবাই ইণ্টাৰনেল এচেচমেণ্টৰ কাৰণে এজন ষ্টুডেণ্টক ফেইল কৰা নি ফেইল কৰাই নিদিয়ে গতিকে চিন্তা কৰিবলগীয়া একো নাই তোমালোকে মাৰ্কছটো পাবা মই যিখিনি জানো মোৰ এক্সপেৰিয়েঞ্চৰ পৰা মোৰ এজনী ষ্টুডেণ্ট এবাৰ এনেকুৱা হৈছিলে তাৰপিছত মাৰ্কছটো ফুলেই পাইছে ইংলিছৰ ইণ্টাৰনেল যিখিনি মাৰ্কছ আছে টেন মাৰ্কছ আছে টেন মাৰ্কছে পাইছে গতিকে চিন্তিত হোৱাৰ কাৰণ নাই তোমালোকে নিজৰ কাম কৰি যোৱা তোমালোকে ফেইল নকৰা চেৱাই তোমালোকৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবই গতিকে একদম টেনশন লব না লাগে বিন্দাস তোমালোকৰ কাম তোমালোকে পঢ়ি যোৱা তোমালোকৰ যিটো লিখা পৰা আছে লিখা পৰা কৰি যোৱা ফাইনালটো ভালকে দিয়া তোমালোকে মার্কস পাবাই মোৰ বিশ্বাস আৰু সেবাই এইখিনি কথা বুজি পাই কিবা কাৰণত পৰীক্ষাটো এজন ষ্টুডেন্টে এবসেন্টো কৰি দিব পাৰে বা নিদিবও পাৰে গতিকে টেনচন কৰিবলগীয়া একো নাই তোমালোকে নিজৰ কাম নিজে কৰি যোৱা থ্যাংক ইউ আৰু এবাৰ কওঁ স্পকেন ইংলিছ পৰীক্ষাটো যদি কোনোবাই দিব পৰা নাই চিন্তিত হ'ব নালাগে তোমালোকৰ নিজৰ কাম নিজে পঢ়ি যোৱা বা কৰি যোৱা তোমাৰ লিখা পৰা কাম লিখা পৰা কৰি যোৱা কোনো টেনশ্যন ল'ব নালাগে চেবাই তোমালোকৰ কাৰণে ব্যৱস্থা গ্ৰহণ নিশ্চিতভাৱে কৰিব থেংক ইউ এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু মনোবলটো দৃঢ় কৰি ৰাখিবা তোমালোকৰ কোনো অসুবিধা নহয় স্প'কেন ইংলিছ এক্সামত নিদিয়ার বা এক্সামটা কেনসেল হয়ে যার সবাই তোমালে ব্যবস্থা গ্রহণ কৰিবই হান্ড্রেড পার্ট তোমাদের কনফিডেন্স লৈ লিখা পড়া করে যাক থ্যাংক ইউ